স্বৰ্গীয় শহুৰদেউতা, তেখেতে 1969 চনত এই গান্ধীৰ মূৰ্তি প্ৰতিষ্ঠা কৰিছিলে আৰু সেই বছৰৰ পৰাই মানে মহাত্মা গান্ধীৰ গান্ধী জয়ন্তী উৎসৱটো পালন কৰি আহিছে 1969 চনৰ পৰা। যিহেতু মহাত্মা গান্ধীৰ প্ৰতিমূৰ্তি স্থাপন কৰিলে বা আপোনালোকে পালন কৰিছিলে, কেনেধৰণে পালন কৰিছে? তেতিয়া দেউতা জীয়াই থাকোঁতে অৱশ্যে বহুত মানে কাৰ্যসূচীটো ডাঙৰ কাৰ্যসূচীয়ে কৰিছিলে। তেখেতে প্ৰথমতে এইখিনি কাম কৰি পেলাই ফ্লেগ হোষ্টিঙৰ পৰা আদি কৰি মহাত্মা গান্ধীৰ চাকি ধূপ দিয়াৰ পৰা গোটেইখিনি কৰাৰ পিছত সৰু ল'ৰা ছোৱালীৰ চিত্ৰাংকন প্ৰতিযোগিতা বা এনেকুৱা কবিতা আবৃত্তি এনেকুৱা ধৰণৰ কাৰ্যসূচী আছিলে, নাম প্ৰসংগ কৰে। তাৰোপৰি তেখেতে এইখিনি হৈ যোৱাৰ পিছত প্ৰায় 11টামান বজাৰ পৰা দুখীয়া দৰিদ্ৰ বিনামূলীয়া চিকিৎসা প্ৰদান কৰে। তেখেতে প্ৰথমতে বৰজান বাগানৰ এজন ডক্টৰ আছিলে, তেতিয়া MBBS নহয় পিছে মেডিকেল অফিচাৰ বুলি কয় সেনেকো, তেতিয়া তাত কৰিছিলে। তাৰপৰা তাত থাকোঁতে তেখেতে মানে ছেকেণ্ড ৱৰ্ল্ড ৱাৰত মেডিকেল অফিচাৰ হিচাপে যাবলৈ পাইছিলে। মানে হেৰিত যুদ্ধ কৰা অৱশ্যে নহয় পিছে, যুদ্ধ কৰিবৰ কাৰণে নহয়, তাত গৈ তেখেতে মানে সৈনিকসকলৰ দুখ দুৰ্দশা, অনিদ্ৰা, অনাহাৰ, এনেকুৱা মৃত্যু, এইবিলাক দেখি পেলাই তেখেতৰ মনটো বৰ দুখ লাগিলে। তেখেত এজন মানৱদ্ৰোহী পুৰুষ আছিলে আৰু সেয়ে তাৰমানে তেওঁ 4 বছৰ থকাৰ পিছত তেখেত তাৰপৰা গুচি আহিলে নিজৰ দেশলৈ। আহিয়ে তেখেতে মানে মহাত্মা গান্ধীৰ বিষয়ে গম পালে যে তেখেতে বিনা অস্ত্ৰে বিনা যুদ্ধে আমাৰ দেশ স্বাধীন কৰিলে, আৰু তেতিয়া মানে তাৰ তেখেতে যুদ্ধত দেখি অহা হেৰিবোৰ দুখ লাগিলে আৰু, যে মানুহ ইমান মৃত্যুমুখত পৰে কিন্তু মহাত্মা গান্ধীয়ে এনেকুৱা বিনা অস্ত্ৰে নিজৰ দেশখন স্বাধীন কৰিব পাৰিলে, ইংৰাজক পঠিয়াব পাৰিলে। তেখেতে মহাত্মা গান্ধীৰ প্ৰতি বৰ আকৃষ্ট হ'ল, সৰুৰ পৰাই আছিলে বুলি কয় বাৰু মহাত্মা গান্ধীৰ প্ৰতি আকৃষ্ট। তাৰপিছত তেখেতে প্ৰথমতে মহাত্মা গান্ধীৰ ফটোখনতে চাকি ধূপ জ্বলায়, কিন্তু 50 চনৰ ভূমিকম্পত মানে চাকিয়ে টেবুল ক্লথ টেবুলখন জ্বলাইছে, কিন্তু মহাত্মা গান্ধীৰ ফটোখন জ্বলাব নোৱাৰিলে। সেইটো সময়তে তেখেতৰ বেছি অন্তৰত সোমাই গ'ল যে মোৰ কাৰণে মহাত্মা গান্ধী ভগৱান, আৰু তেতিয়াই তেখেতে মূৰ্তি প্ৰতিষ্ঠা কৰিলে বহুত কষ্ট কৰি নিজে ব্যক্তিগতভাৱে প্ৰতিষ্ঠা কৰি পেলাই 1969 চনতে তেখেতে 1969 চনত প্ৰথম গান্ধী জয়ন্তী পালন কৰিলে মিত্ৰদেৱ মহন্ত, নীলমণি ফুকন ডাঙৰীয়া, শৰৎসিংহ ডাঙৰীয়া, এনেকৈ আনন্দ চন্দ্ৰ বৰুৱা, এখেতসকলক মাতি পেলাই 3-দিনীয়া কাৰ্যসূচীৰে গান্ধী জয়ন্তী পালন কৰিলে। আৰু তেখেত জীয়াই থাকোঁতেও কেইবাটাও কাৰ্যসূচীৰে পালন কৰি আহিছিলে। তেখেত 2007 চনত ঢুকাইছে, তেতিয়াৰ পৰা আমি আমাৰ পৰিয়ালটোৱে গোটেই সদস্যখিনি মিলি পেলাই আৰু ৰাইজৰো সহায় সহযোগিতাৰ সৈতে প্ৰত্যেক বছৰে পাতি আহিছোঁ গান্ধী।